এই ভিডিওটো কেৱল এণ্টাৰটেইনমেণ্ট পাৰপাছৰ কাৰণে বনোৱা আছে, কোনো জীৱিত বা মৃত ব্যক্তি ইয়াৰ লগত কোনো ধৰণৰ সম্পৰ্ক নাই। হেল্ল' হয় বাছা, মিছন ইজ গোয়িং অন, লোকেশ্যন পঠাই আছো, ফুফল লগত আহি ইমিডিয়েট লগ ধৰ। অ মাই মাই, আজি মই ভাত নাখাওঁ ঘৰত। অ কিয়া, ক'ত যাবি? এক ঠাইত যাব লগা আছে, আজি কাম এটা আছে। ইস বার ইস মিশন কো অঞ্জাম দেনা হ্যায়, মিশন কি কামিয়াবি পে মদদ করনা। ও কি হে, ই আমাক ইমান সোনকালে আইবা দিছি, আর ইতান সন্তান নিজরে হব না? এ তাকেই তুই, মুখ তুই সোনকালে আইবা দিছিল। এ আহি আছে অপাই, রহ আহি বাবু। ও তহর আহি পাইছে, দে দে ভালে কৰছে দে। ও আহি পাইছো রহ। ও কিন্তু আমাক ইতান ইমান সোনকালে মাতলি জি, কিয়া? কিয়া মানে কারণ আছে। এই যাবার কি হৈছিল মনত আছে? হ্যাঁ আছে, সেই দিনটো মোৰ জীৱনৰ সকলোতকৈ দুখৰ দিন আছিল। আমাৰ অকণমান দেৰি হোৱাৰ কাৰণে। এ দেৰিয়ে হ'ল যে আজি আহিব, এ মই কৈছিলোঁ সেইকাৰণে সোনকালে আহিবা। তহঁতৰে নহয় তিৰি মানুহ দৰে ওলাবাই নহয়। এহ একো নহয় দে, ইমানো দেৰি হোৱা নাই, মানুহগিলা আহি আছে দেখোন। এ যৌ যৌ, তাৰ পৰা যৌ একদম ভিতৰে। বোৱা কেনে লম্বা লাইন দেখোন, এ যি যাই পাম না। মেনি আৱাৰ্ছ লেটাৰ। ফাইনেলি ইমান সময়ৰ মূৰত পালো দে কিবাকে। অ ভাইটি দিয়া দিয়া, তাৰ এটা দি দিয়া। অ দাদা দিলো দেখোন, আৰু কি দিম? ও দিলি? ও কি দিলি? এই অকল ভাত আৰু ভাজাহে দিছা দেখোন। অ দাদা ইতেন ভাত আৰু ভাজাই আছে। ও কি, আৰু বাকী বস্তু? ও আৰু সেই গাহৰি। হে দাদা বাকী বস্তু শেষ হৈছে, ইমান দেৰি লিখি থাকে নেকি? অ হে, আৰু এই গাহৰি অকণমান আগতে শেষ হৈছে। কি সেইকাৰণে এইবাৰ তহঁতক সোনকালে মাতছো, এইবাৰ আমি সোনকালে যাম চবত চাই আগত, আৰু খাম গাহৰি ভাত। কি খাম? গাহৰি ভাত। কি খাম? গাহৰি ভাত। তো ষ্টাৰ্ট দ্য মিশন, গাহৰি ভাত। বল ইতান তাৰাতাৰি। এই ধুমকেতু, এই আজি বহুত সোনকালে আহিলো নেকি? এ কোনো মানুহ চানুহ নাই দেখোন, আমি তিনিতে একলাই। এই একো নহয় ৰহে, মানুহ আহিব নহয়, কে ইমান টেনচন লৈছে তহঁতে? এই হলিও আৰু এনেকে একলাই একলাই বহি থাকিব পাৰি না? এই কোনোবাই দেখিলিনো কি বুলি ভাবিব? শহুৱা কি? হে নহয়, মানুহ ভাবাতো কৈছো মই। এই ইমান টেনচন ল'বা নালাগে ৰহ, এনেও খাবা টাইম হৈছে এতিয়া। অ ভাইটি তোমালোক আহা, ভাত দিছে। অ দাদা বলক। বাহ কি স্পীড দেখোনে। ঐ চলিয়াত আধা ভাত খাওঁ হ'লে দেখোনে, দেখোন কি গাহৰি? গাহৰি গাহৰি কৈ কি যে কোৱা তোমালোকে, গাহৰি নাই নহয়। আমি হলো নিৰামিষ হাৰিলো, আমাৰ বিয়াত মাছ মাংস একো নাথাকে, আৰু গাহৰিৰ কথাটো বাদেই। ধকা আছে আমাৰ লগত, ধকা বহুত বহুত ডাঙৰ ধকা আছে আমাৰ লগত। ধকা ধকা হৈছে আমাৰ লগত, এই হব যৌ ধকা।